হাই ফ্রেন্ডস, কি খবর? ভালে আছে? বিজু ব্লগলৈ আপোনালোক সকলোকে মোৰ আন্তৰিক স্বাগতম জনাইছোঁ। যমুনা শর্মা চৌধুরীয়ে লিখা বেলতলাত আৰু এদিন নামৰ গল্পটো আজি পাঠ কৰিবলৈ লৈছোঁ। কেনেবাই কমেণ্ট কৰিবচোন, আহকচোন যাওঁ, গল্পটো শুনো। আপুনি বাৰু কেতিয়াবা পাণবজাৰলৈ গৈছেনে? ই এটা অবান্তৰ প্ৰশ্ন, অন্তত গুৱাহাটীতে থকা মানুহখিনিৰ বাবে। তথাপি আপোনাক যদি প্ৰশ্নটো কৰা হয়, তেন্তে আপুনি নিশ্চয় গৈছোঁ বা যাওঁ বুলি উত্তৰ দিব। তাৰ পিছত যিটো প্ৰশ্নৰ আপুনি সন্মুখীন হ'ব, সেইটোৰ উত্তৰ দিয়াৰ আগতে আপুনি অলপ সময় নিশ্চয় চিন্তা কৰি চাব। স্মৰণ শক্তিত জোৰ দি প্ৰশ্নটোৰ লগত সংশ্লিষ্ট কথাখিনি মনত পেলাবলৈ চেষ্টা কৰিব, যদিহে আপোনাৰ স্মৃতিভ্ৰংশত আপুনি ভোগা নাই। প্ৰয়োজন হ'লে মানক দৃশ্যপটৰো সহায় ল'ব পাৰিব। দ্বিতীয় প্ৰশ্নটো হ'ল, কটন কলেজৰ ৰসায়ন বিভাগৰ সন্মুখৰ পদপথেৰে ক'ৰবালৈ গৈছেনে? খোজকাঢ়িহে দেই, গাড়ী বা স্কুটাৰত নহয়। মাটিৰ লগত আমাৰ সম্পৰ্ক যিমান দিন থাকিব, সিমানেই জীৱনৰ সত্য অধিক স্পষ্ট হ'ব। নাই যোৱা, বৰ ভাল কথা, আপুনি তেন্তে বৰ ভাগ্যৱান। মই কিন্তু তেনে ভাগ্যৱানৰ ভিতৰত নহয়। পৌৰ নিগমৰ কৃপাত ধন্য হোৱা গুৱাহাটীৰ পদপথসমূহৰ ভিতৰত এই পদপথটোও পুৰণি। নিৰ্দিষ্ট সময়ৰ অন্তৰে অন্তৰে জাক জাক ল'ৰা ছোৱালীৰ সেউজী হাঁহি, ব্যস্ত পদৰ ধ্বনি সেই পদপথেৰে বাগৰি যায়। সিহঁতৰ উচ্চল হাঁহি, খৰতকীয়া খোজত স্তব্ধ হৈ ৰয় মহানগৰৰ যান্ত্ৰিক গতি। যৌৱনৰ মিঠা ৰাতিপুৱাৰ পোহৰেৰে উদ্ভাসিত সিহঁতৰ মুখত জীৱন গঢ়াৰ নতুন স্বপ্ন। খোজত ব্যস্ততাৰ দপদপনি, বাধা দিয়াৰ সাহস কাৰ? অহংকাৰৰ মইমতালি নাই, সিহঁত অন্ধও নহয়। সম্প্ৰতি পদপথৰ সেই প্ৰকাণ্ড গাঁতটোৰ ওপৰত এখন ঢাকনি দিয়া হৈছে। ধন্যবাদ পৌৰ নিগম। মানুহ মৰাৰ ফান্দ পতা সেই প্ৰকাণ্ড গাঁতটোৰে প্ৰৱাহিত হৈ থকা সংসাৰৰ আৱৰ্জনা কঢ়িয়াই অনা পানীখিনি কিছুদিন আগলৈকে আছিল এগৰাকী মানুহৰ জীৱন ধাৰণৰ আধাৰ। 40 এগৰাকী মানসিক বিকাৰগ্ৰস্ত তিৰোতাই পাগলীয়ে হ'ব, নহ'লেনো সেই পানীখিনি তাই ব্যৱহাৰ কৰিবনে? সৰু টিন এটাৰে সেই পানী তুলি তাইৰ মলিয়ন কাপোৰ কানি ধুই আৰু বেছি লেতেৰাহে কৰে। জঁট ধৰি শুকান মাছৰ দৰে কৰকৰীয়া হৈ পৰা চুলিখিনি তাই বৰ আলফুলকৈ সেই পানীৰে ধুৱে। এদিনাখন ক্ষন্তেক সময় তাইৰ ওচৰত ৰৈ সুধিলোঁ, এয়া লেতেৰা পানী, ইয়াৰে গা ধুইছা কিয়? কোতৰকত চকুহাল বৰ কষ্টৰে মেলি তাই এবাৰ মোলৈ চাই তাইৰ নিজা কামত ব্যস্ত হৈ পৰে। পচা আলু, পচা বিলাহী আৰু নানা ধৰণৰ পাচলি মিহলাই তাই খিচিৰি ৰান্ধে। ৰন্ধাৰ পাত্ৰৰ নামত সেই পানী তোলা টিনটো আৰু পানী ৰাখে। বমি বস্তুটো মই সদায় ঘিণ কৰোঁ। পাণ দোকান এখনৰ পৰা তামোল পাণ এখিলা কিনি খোৱাৰ পিছতহে সেই যাত্ৰাৰ পৰা মই ৰক্ষা পৰিলোঁ। পানীখিনিয়ে ঘৰত বৰ জুতিৰে খাই অহা জলপানখিনি, যি এতিয়াও হজম হোৱা নাই, তাক কোনোমতে হেঙাৰ দি থলে আঁতৰি আহোঁ তাইৰ ওচৰৰ পৰা। অযথা সময় নষ্ট, বাটৰ মানুহে দেখিলে আকৌ নভবা কথাবোৰ ভাবিবলৈ ল'ব। এই বয়সত এনে অপবাদৰ পৰা আঁতৰি থকাই ভাল। নিশ্চয় আমাৰ দায়িত্ব আছে এনে মানুহৰ প্ৰতি, কিন্তু সকলো মানুহটো মাদাৰ টেৰেছা বা বাবা আমটি হ'ব নোৱাৰে। দুদিন পিছত তিৰোতাজনীয়ে যদি কোলাত কেঁচু এটালৈ ঘূৰি ফুৰে, তাৰ বাবে দায়ী কোন হ'ব? মই? আপুনি? গতিকে সমাজ সেৱা বা এনেধৰণৰ কামৰ পৰা মই সদায় আঁতৰি ফুৰোঁ। স্বাৰ্থপৰ, এৰা স্বাৰ্থপৰ বুলি ক'ব পাৰে। আচলতে এজন মানুহে অকলে এজন এখন সংসাৰৰ আৱৰ্জনা আঁতৰাব নোৱাৰে, নোৱাৰে। এৰা বিন্দু বিন্দু পানীৰেই সৃষ্টি হয় সাগৰৰ, কিন্তু ধৈৰ্য আছে কাৰ? মোৰ হ'লে নাই, আপোনাৰ একা? আচলতে কি জানে, মানুহৰ অন্তৰৰ পৰা মৰম, চেনেহ, দয়া, মমতা আদি সূক্ষ্ম ভাৱানুভূতিসমূহ ক্ৰমে নিশেষ হৈ আহিবলৈ ধৰিছে। মানুহক হত্যা কৰিবলৈ আজিকালি বিশেষ কষ্ট নহয়, মানুহ আৰু চান্দালৰ কৰ্মৰ মাজত পাৰ্থক্য নোহোৱা হৈ গৈছে। ঈশ্বৰৰ সৃষ্টিত
মানুহেই হৈছে সৰ্বশ্রেষ্ঠ। মহাপুৰুষ মাধৱদেৱী ধন্য নৰতনু বুলি মানৱ জীৱনক প্ৰশংসা কৰি কৈছে, অথচ আমাৰ কৰ্ম এজন কচাইতকৈ নিকৃষ্ট। সৌ সিদিনা এটা জীৱন্ত গড়ৰ খৰ্গ কাটি নি মানুহে যি বৰ্বৰতাৰ পৰিচয় দিলে, সি বোধহয় জগততে বিৰল। 35 ঘণ্টাৰ বিষম যন্ত্ৰণা, ওহ ভাবিবই নোৱাৰি, ছবিত দেখিয়েই আমাৰ মন প্ৰাণ বিকল হৈ পৰিছে। দুটামান টকাৰ বাবে এটা প্ৰাণীক মানুহে ইমান যন্ত্ৰণা দিব পাৰেনে? জীৱশ্ৰেষ্ঠ মানুহ হিচাপে আমি গৌৰৱ কৰোঁ, অথচ আমাৰ কৰ্ম চিচি, নিজৰ ওপৰতে ঘিণ আহে। সাৱেকিক নহয় কি কৰোঁ, আমাৰ নিচিনা মানুহৰ অৱস্থা আজি হাত ভৰি নোহোৱাৰ এটা জীৱৰ দৰে হৈছে। আমাৰ নিজস্বতা নাইকিয়া হৈছে, আমাৰ স্বাধীনতা খৰ্ব হৈছে, অধিকাৰ নোহোৱা হৈছে কিবা এটা কথা কোৱাৰ। দিনে নিশাই মৃত্যুৰ ভয়ত হাত ভৰি কোচাই বহি থাকোঁ। ৰাতিপুৱা ওলাই যোৱা ল'ৰাটো বা ছোৱালীজনী সন্ধিয়া ঘৰ আহি নোপোৱা পৰ্যন্ত ঘৰত থকা মানুহখিনিৰ চিন্তাৰ অন্ত নাই। কেতিয়াবা ভাব হয় আমি নিজৰ দিশত বাস কৰিছোঁ নে আনৰ দিশত অনাধিকাৰ প্ৰৱেশ কৰিছোঁ। এৰা ঘটনা ঘটিবলৈ, সমস্যাৰ সৃষ্টি কৰিবলৈ কিমান পৰ লাগে? সৌ সিদিনা বেলতলাত যিটো ঘটনা ঘটি গ'ল, তাৰ প্ৰত্যক্ষদৰ্শী নহ'লেও ৰেডিঅ' টিভিত সেই ভয়াৱহ মৰ্মান্তিক দৃশ্যৰ কথা শুনিছোঁ, দেখিছোঁ। এগৰাকী নগ্ন আদিবাসী যুৱতীৰ কৰুণ কাটাৰ চিৎকাৰক লৈ আমাৰ মানুহে ব্যৱসায় কৰিলে, আমাৰ মানুহে ব্যৱসায় কৰিলে, বিনা পইচাত নগ্ন দৃশ্যৰ কথাছবি এখন চালে। ঘৰৰ ওপৰ মহলা বন্ধ দুৱাৰৰ ফাঁকেৰে সেই দৃশ্যৰ ৰসাস্বাদন কৰিলে বহুদিনলৈ। শুনিবলৈ ভাল নালাগিলেও আমিও স্বীকাৰ কৰিছোঁ কিছুমান মন্তব্যৰ সত্যতা। দেখিছে আদিবাসী যুৱতীৰ কি সুন্দৰ ফিগাৰ, আমাৰ ছোৱালী হ'লে তাতে কিজানি মৰি গ'লহেঁতেন। গোটেইখিনি দেখুৱাই মুখখন বা কিয় ঢাকি থলে, কোনেনো তাইক চিনি পাব? আপুনি মই সকলোৱে এইবোৰ কথা শুনিছোঁ, আনক দেখুৱাই সহানুভূতি প্ৰদৰ্শন কৰিছোঁ, কিন্তু ঘৰলৈ আহি কোনোবা ৰমেন দীপক মিণ্টুৱে মোবাইলত তোলা ফটো চাই নয়ন সাৰ্থক কৰিছোঁ। সঁচা কথাকে কৈছেন, নলগা জেঙত মানুহে বাৰু কিয় লগাবলৈ যাব, কিয় লাগিবলৈ যাব নলগা জেঙত? কোনোবা এজনে নিজৰ গাৰ কাপোৰ খুলি গাভৰু গৰাকীক দিছে, ভাল কথা, তেওঁৰ নাম হৈছে, বাতৰি কাকতত ফটো উঠিছে, প্ৰচাৰ হৈছে। ক'ব নোৱাৰোঁ দেই, সেই সময়ত মই তাত থাকিলে কি কৰিলোহেঁতেন? অসুখীয়া মানুহ, ল'ৰা ধপৰাও বেছি কৰিব নোৱাৰোঁ নহয়। গান্ধীজীৰ বান্দৰকেইটাৰ দৰে চকু কাণ নাক মুখ বন্ধ কৰি থকাৰ সময় আহিছে। যদিহে জীয়াই থাকিবলৈ বিচাৰিছে, এতিয়াৰ দিনত এয়াই বুদ্ধিমানৰ কাম। আপুনি উচিত কামকে কৰিছে, ময়ো ইহঁতক আজিকালি বৰকৈ ওলাব সোমাব নিদিওঁ, নিৰ্দিষ্ট সময় বান্ধি দিছোঁ, তাৰ ভিতৰতে অহা যোৱা। আচলতে কি জানে, এয়া হৈছে পৰিৱেশৰ প্ৰভাৱ। যি পৰিৱেশত যেনে সংস্কাৰৰ মাজত ল'ৰা ছোৱালীৰ ডাঙৰ দীঘল হয়, সেই পৰিৱেশ অনুযায়ী সিহঁতৰ চিন্তা বুদ্ধি গঢ় লয়। হয় হয়, ময়ো লক্ষ্য কৰিছোঁ, বৰঠাকুৰৰ ছোৱালীজনীৰ কথা বতৰা, চাল চলন, সাজ পোছাকবোৰ অলপ অন্য ধৰণৰ হৈ পৰিছে। এইবোৰে আমাৰ সমাজত নানা বিশৃংখলতাৰ সৃষ্টি কৰিছে, অপৰাধ প্ৰৱণতাও এইবোৰৰ পৰাই গঢ় লয়। নাই নাই, মই কেৱল ছোৱালীৰে দুখ বুলি ক'ব খোজা নাই, ল'ৰাবোৰো জানো কম। এই উঠি অহা ডেকাচামৰ পৰাই সমাজত নানান ধৰণৰ অপঘাতমূলক ঘটনাবোৰ ঘটিছে। যুগৰ বতাহে এই ল'ৰা ছোৱালীবোৰক পথভ্ৰষ্ট কৰিছে। এচামে আকৌ যুগে যুগে স্বাধীনতাৰ নামত ডেকা শক্তিক বিপথে পৰিচালিত কৰিছে। যুদ্ধ শান্তিৰ নামত অকালতে বহুত প্ৰতিভাৰ অকাল মৃত্যু ঘটিল। ক্ষতিপূৰণ দিলেই জানো পিতৃ মাতৃৰ বুকুৰ অগ্নি নিৰ্বাপিত হ'ব? ৰাৱণৰ সীতাজুইৰ দৰে উমি উমি জ্বলি থকা পিতৃ মাতৃক সাজীৱন জ্বলাই পুৰাই মাৰি থাকিব? প্ৰকৃততে শিক্ষা সংস্কাৰ পৰিৱেশৰ কোনো গুৰুত্ব নাই, মানুহৰ মনটোহে আচল কথা। সেই মনৰ কথা কোৱাৰ লগে লগে মোৰ এটা কথা মনলৈ আহিছে, প্ৰশ্ন এটা জাগি উঠিছে। এই প্ৰশ্নটো কিন্তু আপোনালোকক সোধা নাই, নিজকে প্ৰশ্ন কৰিছোঁ,
নিজকে নিজকে প্রশ্ন করে নিজেই উত্তর বিচারিছো। মনের উপর আমার দখল কিমানখিনি, ভাল বেয়া কর্ম অনুযায়ী আমি ইহতক কাবু করিব পারো নে? আজি দুদিনমান হল পাচলি বজারলৈ আহিছিল। কিন কিনকৈ বৰষুণ দি থকাৰ বাবে গাড়ীখন উলিয়াইছিল। আধা বাটতে বৰষুণজাক হুৰমুৰকৈ আহিল। বাটপথ পানীৰে চপচপীয়া হৈ পৰিল। গুৱাহাটী চহৰৰহে বাটপথ, এই বৰষুণ দিব পানী হ'ব, বৰষুণ এৰিব পানী যাবগৈ, একো প্ৰব্লেম নাই, অভ্যস্ত আমি। বজাৰৰ ওচৰত গাড়ীখন ৰখাব নোৱাৰি কিছু দূৰ আগবাঢ়ি গ'লোঁ। ঠাই পালোঁ সতীজয়মতী পাৰ্কৰ ঠিক গেটখনৰ সন্মুখতে। ভি আই পিৰ গাড়ী এখনে চাইৰেন বজাই পালি প্ৰহৰীৰ সৈতে প্ৰায় 120 কিলোমিটাৰ স্পীডত পাৰ হৈ যোৱাৰ বাবে গাড়ীৰ ভিতৰতে কিছু সময় বহি ৰ'লোঁ। বৰষুণে তেতিয়াও বিদায় লোৱা নাছিল। গাড়ীত থকা ছাতিটো মেলি নামিবৰ যো জা কৰোঁতে হঠাৎ পাৰ্কৰ এটা কোণৰ বেঞ্চ এখনলৈ মোৰ চকু গ'ল। নাহৰ ফুটুকী বাঘৰ বৰণৰ সৰু সৰু বগা ফুল থকা এটা সুন্দৰ ছাতিৰ তলত এহাল কপৌ কপৌটি, মানে প্ৰেমিক প্ৰেমিকা নিবিড়ভাৱে আলিংগনবদ্ধ। এই বৰষুণত ইহঁতে বাৰু কি কৰিছে? প্ৰেমালাপ? সময় পৰিৱেশে একোলৈ ইহঁতৰ ভয় নাই? ছোৱালীজনীৰ সেউজীয়া বৰণৰ চুন্নিখন তাইৰ দেহত নাছিল। বেঞ্চখনত অনাদৃতভাৱে পৰি থকাৰ যন্ত্ৰণাত বৰষুণৰ লগত তাইও চকু পানী টুকিছিল। আচৰিত হৈছিলোঁ, ইহঁতৰ বাৰু পঢ়া শুনা নাই নেকি, ঘৰ বাৰী নাই নেকি? ইমান ৰাতিপুৱা এনেকুৱা বতৰত ইহঁতে প্ৰেমালাপ কৰিবলৈ ইয়ালৈ আহিছে? চিচি, দেশখন গ'ল আৰু। বেলতলাত আদিবাসী যুৱতীগৰাকীৰ ক্ষেত্ৰত যি ঘটনা ঘটিল সেয়া তাইৰ ইচ্ছাকৃত নাছিল। দুষ্টচক্ৰৰ হাতত তাই পীড়িতা হৈছে। কিন্তু আজি যিটো ঘটনাৰ মই প্ৰত্যক্ষদৰ্শী হ'লোঁ এয়া ইহঁতৰ ইচ্ছাকৃত। মনৰ ওপৰত ইহঁতে দখল ৰাখিব পৰা নাই, মনক বান্ধিব পৰা নাই। ছাতিটোৰ বাবে মই সিহঁতক ভালকৈ দেখা নাপালোঁ। পাচলি অলপ কিনি দীঘলী পুখুৰীৰ বাটেৰে ঘৰলৈ উভতি আহোঁতে মোৰ ছোৱালী সুকন্যাৰ বান্ধৱী দীপাক লগ পালোঁ। সুধিলোঁ ক'ৰ পৰা? ক'লে সুকন্যা টিউচনলৈ কিয় নাহিল সেই কথা তাই সুধিলে, যদিও মই উত্তৰ দিব নোৱাৰিলোঁ। আচমান বজাতেই ঘৰৰ পৰা ওলাইছিলোঁ, গতিকে তাই অহা নহাৰ কথাটো মই জনা নাছিলোঁ। তাইৰ মতে হয়তো অনুমতি নিদিলে ইমান বেয়া বতৰত ঘৰৰ পৰা ওলাবলৈ। সুকন্যাৰ মনৰ ওপৰত পূৰ্ণ মাত্ৰাই দখল আছে, সেইলৈ মই গৌৰৱ কৰিব পাৰোঁ। দীপক শিলপুখুৰীৰ ওচৰত নমাই দি মই ঘৰলৈ উভতিলোঁ। বৰষুণৰ বেগ কিছু কমিছিল। গেৰেজত একাধো পানী হোৱাৰ বাবে গাড়ীখন গেৰেজত নুসুমকৈ মই দৌৰা দৌৰিকৈ বাৰাণ্ডাত থিয় দিলোঁ। প্ৰচণ্ড বেগেৰে গৈ থকা এখন গাড়ী হঠাৎ ব্ৰেক মাৰিলে হোৱা শব্দৰ দৰে মোৰ বুকুখনতো হঠাৎ প্ৰচণ্ড এটা শব্দ হ'ল। হঠাৎ প্ৰচণ্ড শব্দ এটা হ'ল। সন্মুখত জীৱন্ত নাহৰ ফুটুকি বাঘ এটা বৰষুণত তিতি বুৰি জুৰুলি জুপুলি, পাখি ভগা চৰাইৰ দৰে শান্তশিষ্ট হৈ ৰৈ আছিল, নিজৰ দুখ দুৰ্গতিৰ কাহিনী বৰ্ণনা কৰি। ওলমি থকাৰ বাবে বৰষুণৰ পানী টোপ টোপকৈ সৰি আছিল। ভাৱ হৈছিল সেই পানীৰে আমাৰ সাতামপুৰখীয়া ঘৰৰ ভেটি কিজানি আজি বুৰ যাব। বুকুৰ স্পন্দন কণ্ঠে সময়ৰ বাবে কিজানি বন্ধ হৈছিল। শ্ৰীমতী ভিতৰৰ পৰা দৌৰি আহিল। এয়া কি? মোৰ হাতৰ আঙুলিৰ সংকেতলৈ চাই তেওঁ ক'লে, কন্যাই টিউচনলৈ নিছিল, টিউচনৰ ছাৰ হেনো আজি নাহিল, এই মাত্ৰ তিতিবুৰি ঘৰ আহি সোমাইছে। দৌৰ দূৰণিৰ পৰা কাৰোবাৰ আৰ্তনাদৰ স্বৰ বাঢ়ি আহিল। এজনী নগ্ন যুৱতীৰ পিছে পিছে এদল ক্ষুধাতুৰ শিয়ালৰ দৌৰ। পৰিত্ৰাণৰ বাবে তাই চিঞৰিছে, সহায়ৰ বাবে হাত দুখন মেলিছে। তাইৰ দেহৰ কাপোৰবোৰ এখন এখনকৈ খুলি পৰিছে, তাই দৌৰিছে। এইবাৰ চকু মুখ কাণ বন্ধ কৰি বহি থাকিব নোৱাৰিলোঁ। শ্ৰীমতীৰ মুখলৈ নোচোৱাকৈ বীৰ বীৰকৈ মুখৰ ভিতৰতে ক'লোঁ, তাইৰ দেহৰ কাপোৰ কানিবোৰ ঠিকমতে। ধন্যবাদ, ইতিমধ্যে গল্পটি শেষ হৈছে। আপোনালোকে কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰিব। আৰু বন্ধু বান্ধৱীসকল, যদি এই চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ছাবস্ক্ৰাইবৰ লগত
যিটো বেল বটন থাকে সেই বেল বটনটো টিপি দিব যাতে মই ভিডিও দিলে আপোনালোকে চাবলৈ পায়। এনেকুৱা ধৰণৰ আৰু বহুত ভাল ভাল ভিডিও আপোনালোকে চাবলৈ পাব। আপোনালোকে এই বিজু ব্লগছৰ সকলো ভিডিও চাব প্লিজ, আৰু মৰম দিব, লাইক কমেন্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্রাইব কৰি আগুৱাই নিয়াত সহায় কৰিব। ধন্যবাদ। আকৌ অহা ভিডিঅ'ত লগ পাম। আজিলৈ